हेलो फ्रेंड नमस्कार সকলোকে এনেকৈ প্লেটত দেখি চাগে খাবৰ মন গৈছে সকলোৰে সো মই কিন্তু এনেকৈ ৰেডি কৰি লৈ খাও বহুতৰে খাবৰ মন গৈছে চাগে সো খাবৰ মন গলেই নহব চাব লাগিব কেনেকৈ বনাব পাৰি তো फ्रेंड्स চাওক মই কেনেকৈ বনাব লৈছো এ পালেং শাক সাফা কৰি লম মই গোটেইখিনি এতিয়া মিক্সিত পিচিব লাগিব ধুনিয়াকৈ মিহি কৰি পিচি ল'ব লাগিব এইখিনি আটা দিলো আৰু সব এনেকৈ পিচি লৈছিলো মই ধুনিয়াকৈ মিহিকৈ এতিয়া ইয়াতে দি এনেকৈ মিক্স কৰিব লাগিব অলপ অলপ কৈ দি মিক্স কৰিলে হ'ল পানী ইউজ নকৰো মানে অকমান মছলা দিলো জিৰাৰ গুৰি আৰু ধনিয়াৰ গুৰি বেলেগ মছলা ইউজ কৰা নাই অকল জিৰাৰ গুৰি আৰু ধনিয়াৰ গুৰি অকমান মছলা দিলে ভাল লাগে সোৱাদটো অকমান বেলেগ হয় সেইকাৰণে ভাল লাগে এনেকৈ ধুনিয়াকৈ মিক্স কৰি লব লাগিব চাব কিমান ধুনিয়া হ'ব গ্ৰীন গ্ৰীন দেখিবৰ কাৰণে কিমান ধুনিয়া লাগিব চাওক কিমান ধুনিয়া হৈছে সো फ्रेंड्स ভিডিওটি শেষ হ'লে চাওক পালক পুৰি কেনেকুৱা হয় দেখিব বহুতৰে বনাবৰ মন যাব বহুতৰে খাবৰ মন যাব फ्रेंड्स ভিডিওটি শেষ হ'লে কি চাওক আৰু চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব বেল আইকনটো অল কৰি ৰাখিব তেতিয়াহে বাকি পিছৰ ভিডিওবিলাকৰ নটিফিকেশন বিলাক পাব সোনকালে আৰু লাইক কৰিব কমেন্ট কৰি জনাব ভিডিওবোৰ কেনেকুৱা পাই পালক পুৰি কেনেকুৱা পাইছে কমেন্ট কৰি জনাব ফ্ৰেন্ড সাৰ্কুলৰ মাজত শেয়াৰ কৰিব নাপাৰিব কাৰণ তেতিয়াহে ফ্ৰেন্ড সাৰ্কুলেও পাব ভিডিওবিলাক আৰু মোৰো ভাল লাগিব পালে এনেকৈ মই গোটেই কিটা পুৰি ৰেডি কৰি ললো বেলিবৰ কাৰণেও খুব ভাল হয় এটো লাগি নধৰে এতিয়া কেৰাহী গৰম হৈছে আৰু তেল দিলে হ'ল চাওক কেৰাহী গৰম হৈছে এতিয়া মই তেল দিলো ইয়াতে কেৰাহীত লাগি আছে এটো একো নাই এটো মোৰ আগৰ পুৰি বনোৱাই আছিল তেল গৰম হৈছে অকমান তেল আৰু দি দিলো মই চাওক কিমান ফুলিছে দেখিছে কিমান ধুনিয়াকৈ ফুলি আহে নরমাল পুৰিতকৈ বেছিকৈ ফুলে চাওক বহুত ধুনিয়াকৈ ফুলে মোৰটো পুৰি থাকোতে খাও খাও লাগি থাকে পুৰি থাকোতে খাই থাকিব মন যায় গৰম গৰম ধুনিয়া একদম তো আপোনালোকে বনাবৰ কাৰণে চেষ্টা কৰিব এনেকৈ বহুত ভাল হয় একদম ইজি হয় একো টান নহয় একদম ইজি হয় চাওক কিমান ধুনিয়াকৈ ফুলে এটো দেখিয়ে ভাল লাগে চাওক কিমান ধুনিয়াকৈ ফুলিছে এটো দেখিয়ে ভাল লাগে খাবৰ মন যায় গৰম গৰম फ्रेंड्स चैनल সাবস্ক্ৰাইব কৰি ৰাখিব ইয়াৰ পিছত আকৌ জবৰদস্ত ভিডিও লৈ আহি আছো মই নতুন নতুন ৰেচিপি কেইটামান আনকমন ৰেচিপি জিতু ৰেচিপি এতিয়ালৈকে কোনেও বনোৱা নাই মই তেনেকুৱা ৰেচিপি লৈ আহি আছো আপোনালোকৰ ওচৰত চাব আৰু দেখিব কেনেকুৱা হয় সময় নালাগে 5 মিনিটৰ ভিতৰতে বহুত পুৰি বনাই দিব পাৰি চাওক মোৰ গোটেই কিটা পুৰি বনোৱা ৰেডি হৈ গল এতিয়া মই খাম আলু ভাজিৰ হৈতে চাওক কেনেকুৱা হৈছে মই নেমু টেঙা লৈছো 2 পিস দুটা জলকীয়া লৈছো আলু ভাজি আৰু পুৰি এতিয়া খাম মই
এনেকৈ দেখি মই ৰ'ব পৰা নাই আৰু মোৰ খাবৰ মন গৈছে ফ্ৰেণ্ডছ আপোনালোকে বেয়া নাপাব মই আপোনালোকক দেখাই দেখাই খাব লৈছোঁ আৰু চৰি হা মই খাওঁ আৰু বাহ বহুত মজা লাগছে বাপৰে ধুনীয়া হৈছে চ' সকলোৱে চেষ্টা কৰক এনেকৈ বনাবৰ কাৰণে ঠাণ্ডাৰ বতৰত আলু ভাজি আৰু পালক পুৰি নেমু টেঙাৰ সৈতে মজাই বেলেগ তো ফ্ৰেণ্ডছ সকলোৱে চেষ্টা কৰক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব সকলোৱে